জোনাইৰ ঘটনাক লৈ তৎপর আৰক্ষী। ঘটনা সন্দৰ্ভত কেইবাজনকো সোধা পোছা আৰক্ষীৰ। দোষী কঠোৰতম শাস্তিৰ দাবী আত্মীয় দল সংগঠনৰ। জোনাইৰ বৈকুণ্ঠপুৰত সংঘটিত হোৱা এই গণপ্ৰহাৰৰ ঘটনাক কেন্দ্ৰ কৰি ধেমাজি জিলাত অব্যাহত আছে তীব্র চাঞ্চল্য। ঘটনাৰে জড়িত অপৰাধীক কঠোৰতম শাস্তি বিহিবলৈ দাবী জনাইছে বিভিন্ন পক্ষই। সমান্তৰালকৈ ঘটনাৰ ক্ষিপ্ৰ তদন্ত আগবঢ়াইছে ধেমাজি আৰক্ষীয়ে। আৰক্ষী অধীক্ষকে জনোৱা অনুসৰি গোপা ধৰাৰ সন্দেহত প্ৰহাৰ কৰা হ'ল লোকজনক। আৰক্ষীয়ে উদ্ধাৰ কৰি লোকজনক লৈ যায় চিকিৎসালয়লৈ। চিকিৎসকে মৃত ঘোষণা কৰে লোকজনক। মানসিকভাৱে অসুস্থ আছিল গোগামুখৰ চুতীয়া গাঁৱৰ গোলাপ বৰুৱা। পূৰ্বে গোগামুখ আৰক্ষীয়ে চিকিৎসাৰ ব্যৱস্থা কৰিছিল লোকজনক। জোনাই বৈকুণ্ঠপুৰত কুপাতৰ সন্দেহত ৰাইজে এজন মানুহক নিৰ্মমভাৱে প্ৰহাৰ কৰে আৰু আৰক্ষীয়ে গৈ পৰৱৰ্তী সময়ত সময় পাই মানুহজনক উদ্ধাৰ কৰি জোনাই হস্পিটেললৈ লৈ আনে, কিন্তু চিকিৎসালয়ে তাক মৃত হিচাপে ঘোষণা কৰিছে। ঘটনাটো ইতিমধ্যে আমি তদন্ত আৰম্ভ কৰিছোঁ আৰু প্ৰাৰম্ভিক তদন্ত আমি পাইছোঁ যে এই মানুহজন অলপ মানসিকভাৱে তেওঁ অলপ বিকাৰগ্ৰস্ত আছিলে, অলপ মেণ্টেলি ষ্টেবল নাছিলে। অলপ দিনৰ আগতে আমাৰ গোগামুখৰ পৰা তেখেতক গোগামুখ আৰক্ষীয়ে তেখেতক চিকিৎসাৰ বাবে তেখেতক সহায়ো কৰি দিছিলে। বুধবাৰে নিশা বৈকুণ্ঠপুৰৰ ৰাকুত ককে গাঁৱৰ এঘৰৰ এগৰাকী মহিলাৰ পৰা কেঁচুৱা এটি টানি নিবলৈ চেষ্টা কৰিছিল গোলাপ বৰুৱাই আৰু সেই ঘটনাৰ পিছতে সংঘটিত হ'ল হত্যাকাণ্ড। মানুহজনে কালি ৰাতি সেই গাঁৱৰ এগৰাকী মহিলাৰ পৰা কেঁচুৱা এটা টানি ল'বলৈ চেষ্টা কৰিছিল আৰু তাৰপিছতেই প্লাষ্টাৰটো লাগে আৰু মানুহে খোপা ধৰা বুলি তেওঁক পাছ বিচাৰ নকৰাকৈ যথেষ্ট মাৰপিট কৰে আৰু যাৰ ফলত তেওঁ মৃত্যুমুখত পৰে। ঘটনাক তীব্র ভাষাৰে গৰিহণা দিছে ধেমাজিৰ বিভিন্নজনে। দল সংগঠনো এই ক্ষেত্ৰত সৰব হৈ পৰিছে। দোষী কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহাৰ দাবী জনাইছে গোলাপ বৰুৱাৰ আত্মীয় আৰু বিভিন্ন সংগঠনৰ নেতৃত্বই। এয়া ডকমকা কাণ্ডৰ পুনৰাবৃত্তি বুলি অভিহিত কৰে ধেমাজি জিলাৰ AJYCPৰ সভাপতিয়ে। তেখেতে এজন মানসিক বিকাৰগ্ৰস্ত মানুহ আছিলে আৰু মানসিক বিকাৰগ্ৰস্ত মানুহ এজনক যি নিৰ্মমভাৱে প্ৰহাৰ কৰিলে গতিকে তেওঁ ইতিমধ্যে মৃত্যুমুখত পৰিছে। গতিকে আমি এটাই মানে দাবী কৰোঁ পৰিয়ালৰ ফালৰ পৰা যাতে দোষীয়ে শাস্তি পায়। ছ'চিয়েল মিডিয়াই হওক বা বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক ইতিমধ্যে ভাইৰেল হৈছে, এইবিলাকত দেখি আমাৰ আচলতে বুকু কঁপি উঠিছে। ইতিমধ্যে উত্তৰ অসমত সমগ্ৰ উত্তৰ অসমত ছানি ধৰিছে যে সোপা ধৰাৰ আতংক। তেতিয়া অনাগত সময়ত এই যি নীল অভিৰ কাণ্ড বা নীলোৎপলৰ কাণ্ড যা যোৱাকালি যি আমাৰ বৈকুণ্ঠপুৰত হ'ল ঘটনা, এনেধৰণৰ ঘটনা আৰু তাৰ পিছতে আকৌ চিলাপথাৰত হৈছে এনেধৰণৰ ঘটনাবিলাকবিলাক যে পুনৰাবৃত্তি হ'ব এই কথাটো কিন্তু স্পষ্ট। আত্মীয় জনোৱা অনুসৰি মানসিকভাৱে অসুস্থ গোলাপ বৰুৱাই 30 আগষ্টত গোগামুখৰ ঘৰৰ পৰা ওলাই গৈছিল। পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাৰ পিছতো সন্ধান নাছিল গোলাপ বৰুৱাৰ। সংবাদ মাধ্যমত সম্প্ৰচাৰিত বাতৰিৰ পিছতহে ঘটনাৰ কথা গম পায় আত্মীয়। তেখেতে ঘৰৰ পৰা 30 আগষ্ট তাৰিখে 4টা বজালৈকে ঘৰতে আছিলে। তেখেত 4টা বজাৰ পিছত বাহিৰলৈ ওলাই যাওঁ বুলি গ'ল, আমি সেইদিনাখনি ৰাতি বিচাৰিছিলোঁ, পোৱা নাই। পিছদিনাখনি 31 আগষ্টৰ দিনাখনি ৰাতি 9টা বজাত আমি শুনিবলৈ পাইছোঁ, দেখিবলৈ পাইছোঁ সামাজিক মাধ্যমত যে গোলাপ বৰুৱা নামৰ গোলাপ বৰুৱাক সোপা ধৰা সন্দেহত জোনাইৰ বৈকুণ্ঠপুৰ চাৰিআলিস্থিত জেগাডোখৰত কেইজনমান দুৰ্বৃত্তই নৰবিহাসে তেওঁ হত্যা কৰিছে। ইফালে ঘটনা সন্দৰ্ভত ইতিমধ্যেই দুজনক সোধা পোছাৰ বাবে আটক কৰিছে আৰক্ষীয়ে। তদুপৰি কেঁচুৱাৰ মাতৃ আৰু মহিলাগৰাকীৰ স্বামীকো জোনাই আৰক্ষীয়ে সোধা পোছা কৰে থানাত। মাটো পোৱালিটোক শুই কিনি গাখীৰ দি আছিলে। গাখীৰ দি থাকোঁতে মানে মানুহটো পটককৈ উঠি কিনি ঘৰৰ ওপৰত উঠি কিনি ছোৱালীটোক পটককৈ টানি কিনি লৈ গ'ল। লৈ গৈ কিনি তাৰপিছত মানুহ বুলি চিঞৰ বাখৰ কৰোঁতে এইটো চাংঘৰৰ উটা এইটো চাংঘৰ উটা এইটো চিৰিৰ ওচৰত তাত ছাইডত পেলাই থৈ দিছে। ঘটনাটো মানে কি বিষয়ত সি তেনেকুৱাই কিবা মানে তেনেকুৱা সিহঁতে আনিছে আৰু কেলৈ আনিছে কেলৈ এইটোতো কৈ দিয়ে আমাক আনা নাই
থানাত বল বুলি কৈছে আমি আহিছোঁ আমি কি জানো। উল্লেখ্য যে ধেমাজিত বিগত সময়ছোৱাত খোপাধৰাক কেন্দ্ৰ কৰি উৰা বাতৰি ওলাই থকাৰ কথা স্বীকাৰ কৰে আৰক্ষী অধীক্ষকে। এই সন্দৰ্ভত গাঁওৰক্ষী বাহিনীৰ সহযোগত সজাগতা বৃদ্ধিৰো চেষ্টা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এই কথা জনাইছে ধেমাজি জিলাৰ আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞাই। জুনাইৰ পৰা সুৰজ কুমাৰ পাণ্ডেৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।